আগন্তুক ৰঙালী বিহু আৰু অসমীয়া নৱবৰ্ষৰ সকলো অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ শুভেচ্ছা জাছিলোঁ। প্ৰথমে এইটো আমি গণেশ মন্দিৰ ন্যাস কমিটিৰ উদ্যোগত আৰু সাতখৰি মহিলা সমিতিৰ সহযোগত এখন কৰ্মশালা কৰা হৈছে। এই কৰ্মশালাখন এইকাৰণে কৰা হৈছে যে কিছুমান এনেকুৱা ল'ৰা ছোৱালী আছে যি নেকি ধৰক বেছি পইচা দি তেওঁলোকে শিকিব নোৱাৰে। সেইটো কাৰণে আমি মহিলা সমিতি আৰু গণেশ মন্দিৰৰ সহযোগত আমি মানে কম খৰচতে এই ৱৰ্কশ্বপখন বিহু কৰ্মশালাখন ছয়দিনীয়াকৈ পাতিছোঁ। আমি এটা মাননি লৈছোঁ কিন্তু ইমান মাননি লোৱা নাই যে তেওঁলোকে দিব নোৱাৰিব। আমাৰ মাননিটো 100 টকা মাত্ৰ। আমি এই বিহু কৰ্মশালাখন 6 দিনলৈকে শিকাম। 6 দিনৰ দিনাখন আমাৰ মানে কৰ্মশালাখনৰ সমাপ্ত হ'ব। আমি ইয়াৰ দ্বাৰা এইখিনিয়ে ক'ব বিচাৰিছোঁ, যদি আৰু কোনোবা শিকিবলৈ ইচ্ছুক তেওঁলোকে আহিব লাগে, আমি শিকাম যিখিনি পাৰোঁ, যিখিনি আমি জানো শিকাবলৈ চেষ্টা কৰিম, সেইখিনিয়ে মোৰ ক'বলগীয়া। ইয়াতে আপোনাৰ ধৰক 150ৰ ওপৰত ষ্টুডেণ্ট আছে। গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াতে আহিছে, ধৰক আহিলিপাৰা, বেলতলা, খানাপাৰা, বৰবাৰী, মানে গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ ল'ৰা ছোৱালী আহিছে। হয় হয়, আমি প্ৰশিক্ষণৰ সময়ত আমাৰ লগত আছে বিহুৱতী, বৰ বিহুৱতী আৰু বিহু সম্ৰাগী 2003 চনৰ বিউটি ৰাণী দাস, আৰু মই 2016 চনত আমাৰ চানমাৰী বিহু ফিল্ডৰ বোৱাৰী বিহু প্ৰথম পুৰস্কাৰ লাভ কৰিছিলোঁ। লগতে আগতে যেতিয়া মই গাভৰু আছিলোঁ তেতিয়া বৰ বিহুৱতীও পাইছিলোঁ, বিয়াৰ পিছত বোৱাৰী বিহুৱতী পাইছোঁ। আৰু আমাৰ 26 তাৰিখে লাষ্ট তাৰমানে শেষৰ দিনাখন আমাৰ বিহু বিশেষজ্ঞসকল আহিব। কিছুমান ধৰক এতিয়া বিহু বিশেষজ্ঞ বুলি ক'লে আমি এতিয়া নিমন্ত্ৰণ কৰিম বুলি ভাবিছোঁ ডালিমি কোঁৱৰ বাইদেউ, অৰুণজ্যোতি শইকীয়া, এনেকৈ কিছু কিছু লোকক আমি নিমন্ত্ৰণ কৰিম বুলি ভাবিছোঁ। Thank you.